এদিন মরমেই মুখ ৰত্নাকৰৰ পৰা বাপনিকে সজাইছিল, আৰু আজি মৰমৰ কাৰণে আকৌ এবাৰ বাল্মীকিৰ পৰা ৰত্নাকৰ হ'ম। শুকুৰবাৰে মুক্তি পালে অসমীয়া চলচ্চিত্ৰ জগতৰ চৰ্চিত অসমীয়া বোলছবি ৰত্নাকৰ। অভিনেতা যতীন বৰাৰ প্ৰযোজনা, পৰিচালনা আৰু অভিনয় ৰত্নাকৰ ছবিগৃহত প্ৰদৰ্শিত কৰা হ'ল। অসমৰ বিভিন্ন ছবিগৃহত ৰত্নাকৰে সন্তাসৰ সৃষ্টি কৰিছে ইতিমধ্যে। প্ৰথম দিনটোতেই ছবিগৃহত দৰ্শকৰ লানি নিচিগা সোঁত। ছবিখনত যতীন বৰাৰ লগতে আন্তঃৰাষ্ট্ৰীয় খ্যাতি সম্পন্ন প্ৰবীণ অভিনেতা বিষ্ণু খাৰঘৰীয়া, চেতনা দাস, বৰষাৰাণী বিষয়া, নিশিতা গোস্বামী, হিৰণ্য টেকা, সন্দীপ হাজৰিকাৰ অভিনয়ে দৰ্শকক আমোদ দিছে। অভিজিৎ ভট্টাচাৰ্যৰ চিত্ৰনাট্যৰ ছবিখনত সংগীত পৰিচালনা কৰিছে জুবিন গাৰ্গে। ৰাজ্যৰ অন্যান্য ঠাইৰ লগতে মৰাণৰ হাউচফুল টকিজত দেখা গ'ল দৰ্শকৰ দীঘলীয়া শাৰী। মৰাণৰ হাউচফুল টকিজত দুদিনৰ পূৰ্বে অনলাইন যোগে সকলো টিকট বিক্ৰী হৈ গৈছে মুঠ 3টা শ্ব'ৰ। বহু দৰ্শকে টিকট বিচাৰি নাপাই নিৰাশ মনেৰে ঘৰলৈ উভতি গৈছে। শুকুৰবাৰৰ পৰা 3 দিনলৈকে টিকট সম্পূৰ্ণ কৰি সংৰক্ষণ কৰি ৰাখিলে মৰাণত অৱস্থিত হাউচফুল টকিজৰ নামৰ চিনেমা হলটোত। কেনেকুৱা লাগিলে? মজা মজা। আৰু লগৰ সৈতে চাব? বাইদেউ আছে, আপা আছে। চিনেমা চাব আহিছোঁ ৰত্নাকৰ। ৰত্নাকৰ হয়, ক'ত পাৰিলে? নাই যাব ইয়াত। কিমান বাৰ চাম বুলি ভাবিছে আপুনি? কিছু ৰত্নাকৰ কি চাব আহিছে? ৰত্নাকৰ কিবা ক'বা ৰত্নাকৰ বিষয়ে। ভাল লাগিব বুলি আশা কৰিছিলোঁ। কি ক'ব চিনেমা লাগিব যেন পাইছোঁ, এক্সাইটেড হৈ আছোঁ অলপ। ভাল লাগিব বুলি ভাবিছোঁ। মই এই মৰাণৰ চাই লওঁ। ভাল লাগিলে? ভাল লাগিলে। আৰু কেইবাৰ আহিব চাবলৈ? আৰু এবাৰমান আহিম বুলি আহিছোঁ। আকৌ আহিম চাবলৈ। বহুত ভাল হ'ব। কি ক'ব, লগৰ কিবা ক'ব নেকি? নাই, একো ক'ব লাগিছিল। লগৰবোৰৰ লগত আহিবানে? আকৌ কেইবাৰ চাবাহি আৰু? আৰু কেইবাৰ চাবলৈ আহিব? আজি কাৰ লগত উপভোগ কৰিলে প্ৰথম দিনটো? হয়, আৰু পিছত কাৰোবাৰ পৰিয়ালৰ সৈতে আহিবা আকৌ। থেংক ইউ। কেইবাৰ চাব লাগিব? মই আৰু দুবাৰ আহিম, মোৰ দেউতাৰ লগত আহিম। এটা কথা জনাওঁতে মই সুখিছোঁ যে আপোনাৰ এখন হিন্দী বিগ বাজাৰৰ ফিল্ম চলি থকা অৱস্থাতো আমাৰ অসমীয়া ফিল্ম ইমান বিপুল সহায় পাইছোঁ, তাৰ মানে আমি ক'ব লাগিব। এতিয়া আমি বৰ্তমান অসম ৰত্নাকৰখন 3টা শ্ব' লগাইছিলোঁ, বিপুল সঁহাৰি পোৱাৰ কাৰণে আৰু এটা শ্ব' আমি আগবাম বুলি আগবাঢ়িছোঁ। আজি আমাৰ প্ৰথম শ্ব'টো 10টা বজাত, তাৰপিছত এতিয়া তৃতীয় শ্ব'টো আছে 3টা 15, আৰু এটা আছে চাৰে 8টাত। আপোনাৰ মেক্সিমাম টিকেট অনলাইনতে গৈছে, অফলাইনত মানে 30% গৈছে, 70% অনলাইনত বুকিং হৈছে। আজি দেখিছোঁ বয়সস্থ মানুহ বেছি আমি পাইছোঁ, ষ্টুডেণ্ট আহিছে অলপ, কিন্তু প্ৰথম শ্ব'টোত প্ৰায় বয়সস্থ মানুহ আমি পাইছোঁ। এইয়া যেন অসমীয়া চিনেমাৰ ঐতিহাসিক ক্ষণ। টাইমছ গুৱাহাটীৰ তৰফৰ পৰাও ৰত্নাকৰ টীমলৈ থাকিল অলেখ শুভকামনা। মৰাণৰ পৰা সঞ্জীৱ বৰা, ৰিপৰ্ট টাইমছ গুৱাহাটী।